Sir, humwai diu ne? Humwai diu ne na hoy, humabo paru ne. Oh, mane humabo paru ne ki? Ah, haru, bai janu ki bhas hai. Oh. Toy ki nijoke south or hero boli bhabiso ne ki? Sir, na hoba. Tuitionar samayat je sosma jor pini aso? Oh, no hoy sir. Mo nijoke south or hero boli na hoy, Bollywood or hero boli bhabiso. আমার বলে দেওয়া এটাও কম না হয়তো খুল চশমা এই ইয়াক চাচোন ই কিমান ভাল কিমান ভদ্র কিমান শান্ত কিমান ডিসিপ্লিন ডিসিপ্লিনৰ অসমীয়া নাজানে চুপ থাক ননচেন্স ক্লাছ টেন পালিকে ননচেন্স আমি কমা নাই মানে সো আজি আমি পঢ়িম সায়েন্সৰ Chapter 8 Yes, yes, yes! Manuhar Soku Aru Bare Boronia Prithibi Sir, Phalke Saukson, Hetu lesson na hoy niki? Moi ki bhulke kam niki? Sir, Apunar khon porona kitab sage? Tur khon porona! Sir, Kali je koi bolisile homework khini etia sabone na pohai loi sabo? Oh, korila niki? Roba ma bed dal loi Bed dal kele? মোৰ সম্পূৰ্ণ বিশ্বাস আছে তই যে হোমৱৰ্ক কৰা নাই মা কসম ছাৰ মই হোমৱৰ্ক কৰিছো দেই অ তেতিয়াহ'লে দেখা অ নহয় মানে ছাৰ মই হোমৱৰ্ক কৰিছো কিন্তু বইখন আনিবহে পাহৰি গ'লো নহলে ইমান দামটো আপোনাৰ মুখতে মাৰি দিলো হয় কি হ'ল মানে আপোনাক ডাইৰেক্ট দিয়ে দিলো হয় কিন্তু মাৰটো খাবিয়ে চ' তোমালোকে লেচনটো উলিয়াই লোৱা তত্রখের মজাপলা নিপাদাই স্যার কিতাবখন সিধা হৈ লোক তো মানুহৰ চকু আৰু বাৰে বৰণীয়া পৃথিৱী তো ইয়াক কবিয়ে বুজাব বিচাৰিছে যে আমাৰ যিখন পৃথিৱী পৃথিৱীখনত মানে মানুহৰ চকুৱেদি চাই এইটো প্ৰমাণ কৰিছে যে আমাৰ পৃথিৱীখনত এখন বাৰে বৰণীয়া নামৰ দেশ আছে গতিকে মানে উক্ত বাক্যশাৰীৰ দ্বাৰা এইটোৱে বুজাব বিচাৰিছে যে আমাৰ পৃথিৱীখনত মানুহৰ চকুৱেদি চাই এইটো প্ৰমাণ কৰিছে যে আমাৰ পৃথিৱীত এখন বাৰে বৰণীয়া নামৰ দেশ আছে গতিকে অল ক্লিয়াৰ বুজি পালা চবে পালো ছাৰ পালো অ এতিয়া মই তোমালোকক প্ৰশ্ন সুধিম তোমালোকে উত্তৰ দিবা দেই হ'ব ছাৰ অ'কে তো প্ৰথম প্ৰশ্ন দীপকে প্ৰণৱক 200 টকা এটা ধাৰলে দিছিলে কেইদিনমান পিছত দীপকে সেই পইচাটো ঘূৰাই খোজাত প্ৰণৱে ক'লে যে তোৰ ওচৰত কি প্ৰমাণ আছে যে মই তোক পইচা দিছিলোঁ এতিয়া প্ৰমাণ কৰিব লাগে যে দীপকে প্ৰণৱক পইচাটো দিছিল ছাৰ এই ভিডিঅ'টো চাওকচোন ছাৰ দীপকে প্ৰণৱক এইটো ভিডিঅ' দেখা দিলে হ'ল ভিডিঅ'টো মোলৈ চেণ্ড কৰ হেল্ল' প্ৰণৱ এইটো হোৱাটছএপত ভিডিঅ' এটা দিছোঁ চাচোন তো দ্বিতীয় প্ৰশ্নলৈ আহোঁ আমি অ ছাৰ দিম্পু তই কওক ধৰি লওক তোৰ ওচৰত 5টা আপেল আছে অ ছাৰ তাৰে পৰা মই 3টা লৈ ল'লোঁ এতিয়া তই কওঁ যে আমাৰ ভাৰতখন কেতিয়া স্বাধীন হৈছিলে 1947 চনত ঠিক আছে এতিয়া ছেকেণ্ড প্ৰশ্ন ছাৰ আপুনি ছায়েন্সখন পঢ়াই কিনে মেথছ আৰু ছ'চিয়েলৰ মিক্স কৰি প্ৰশ্ন দি আছেচোন মোৰ যি মন যায় মই তাকেই সুধিম তই কোন হ'ব ছাৰ অ তই এতিয়া ক ছাৰ তন্ময়কো সুধক মই যাক মন যায় তাকেই সুধিম তই কোন হ'ব ছাৰ এতিয়া তই ক যদি কাৰ্বন ডাই অক্সাইড আৰু নাইট্ৰজেন অক্সাইড মিক্স কৰা হয় তেতিয়াহ'লে সৌৰ জগতৰ মাটিকালি কিমান ছাৰ আপুনি লজিক নোহোৱা প্ৰশ্ন সুধিছে যে তই কি হয় মোৰ ওপৰত কথা কৈছ যে ছাৰ আপোনাৰ কিন্তু বেছি হৈছে দেই আপুনি যদি মোক আৰু এচুটো মাৰে আপোনাৰ এইখন ফটো ডাইৰেক্ট আপোনাৰ খুনীক দেখাই দিম কি কৰিম
দেখিলো ভিডিওটো দেখালৈকে চাবলৈ বহুত বহুত ধন্যবাদ আৰু ইয়াৰ পাৰ্ট মানে নেক্সট পাৰ্টটো আহি আছে পাৰ্ট ফোৰ তো কি হ'ব ছাৰৰ লগত চাবলৈ পাৰ্ট ফোৰ আপোনালোকে চাব লাগিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব যদি ভাল পাইছে ভিডিঅ'টো বাকী থেংক ইউ ছ' মাছ